हेलो नमस्कार সকলোকে স্বাগতম জনাইছো জেছিকা ফেম ইউটিউব চেনেললৈ আশা কৰিছো সকলো ভালে আছে কুশলে আছে আৰু মই আজি এটা আপোনালোকৰ লগত শেয়াৰ কৰিব লাইছো হোমমেড ৰেমেডিজ স্কিনৰ কাৰণে যদি কলা দাগ আছে স্কিনত হিবুৰ নাইকিয়া হ'ব মাত্ৰ 3 দিন আপোনালোকে ইউজ কৰিব পাৰে ইউজ কৰি আপোনালোকে তাৰ ফলাফল পাই যাব লগতে 3 দিনত আপোনালোকৰ স্কিনখন বহুত গ্লোইং কৰিব লগতে কলা দাগ আছে যদি নাইকিয়া হ'ব পিগমেন্টেশন আছে যদি হেয়াও নাইকিয়া হ'ব আপোনালোকৰ উজ্জ্বলতা বাঢ়িব স্কিনখন মাত্ৰ 3 দিনত সো এই ভিডিওটো চাওক আৰু উপকৃত হওক আৰু মোৰ স্কিনখনত আপোনালোকে চাব পাৰে মোৰ কলা কলা বহুত দাগ বহুত আছিল হেবু নাইকিয়া হৈ গৈছে এতিয়া স্কিনৰ পৰা লগতে হেকাৰণে মই আপোনালোকৰ লগত শেয়াৰ কৰিব লৈছো এই যেটো মই হোমমেড ৰেমেডিজ মই তৈয়াৰ কৰিছিলো হেতু আৰু কেনেকৈ তৈয়াৰ কৰিছিলো কি লাগিব ইনগ্ৰেডিয়েন্ট কি লাগিব সকলোখিনি আপোনালোকক কৈ থাকিম আপোনালোকে ভিডিওটো হেখলৈকে চাই থাকিব আৰু সকলো কথা গম পাই গৈ থাকিব আৰু মেইন টপিকলৈ যোৱাৰ আগতে মই আৰু এটা কথা কৈ দিও যিসকল মোৰ চেনেলৰ মেম্বাৰ আছে তেওঁলোকে এই ভিডিওটো যদি চাই ভাল পায় তেতিয়া হলে লাইক কৰিব শেয়াৰ কৰিব লগতে আৰু যিসকল নতুনকৈ আহিছে মোৰ এই চেনেলত তেতিয়া হলে তেওঁলোকে মোৰ এবাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব যাতে তেওঁলোকে ভিডিও বিলাক পাই থাকে চাবলৈ পাই থাকে আৰু মই যিবিলাক ভিডিও দি থাকো সেইবিলাক যাতে তেওঁলোকে চাবলৈ পাই থাকে তো আহক তেতিয়া হলে পলম নকৰি ভিডিওটো ষ্টাৰ্ট কৰো তো তাৰ কাৰণে এটা আলু ৰস লাগিব আৰু আলুটো ৰস উলিয়াবৰ কাৰণে মই এনেকৈ পিহনাখনত পিছি লম পিছি পেলাই আলুটো ৰস উলিয়াই লম তাৰ পিছত কি এড কৰিছো আপোনালোকে চাই থাকক ভিডিওটো শেষলৈকে সকলো কথা গম পাই গৈ থাকিব আলু ৰসটো আমাৰ স্কিনৰ কাৰণে বহুত বেছি ভাল কাৰণ আলু ৰসত বহুত বেছি পৰিমাণে ব্লিচিং প্ৰপাৰ্টিজ পোৱা যায় স্কিনখন উজ্জ্বলতা কৰি তোলাটো আলু ৰসে বহুত বেছি সহায় কৰে লগতে স্কিনৰ নেচাৰেল এটা ব্লিচ কৰি তোলে আলু ৰসে গতিকে আলু ৰসটো বহুত বেছি পৰিমাণে ভাল আমাৰ স্কিনৰ কাৰণে তো আলু ৰসটো মই এনেকৈ উলিয়াই লৈছো এটা বাটিত সেকেন্ড ইনগ্ৰেডিয়েন্ট হৈছে বিলাহী আৰু মই বিলাহী এটা এনেকৈ ফালি লম দুফাল কৰি আৰু তাৰে এটা ফাল মই ৰসৰ লগত মিলাম আলু ৰসৰ লগত আৰু বিলাহীটো বহুত বেনিফিটছ আছে আমাৰ ছালখনৰ কাৰণে বহুতে বেছি ভাল বিলাহীটোৱে আমাৰ স্কিনৰ যেটো টাইট কৰি তোলে স্কিনখন আৰু এটা পিংকিশ গ্লো কৰি তোলে আমাৰ স্কিনখন লগতে আমাৰ স্কিনত যদি কোলা দাগ আছে বা পিগমেন্টেশন আছে হে সকলোবিলাক সমস্যা সমাধান কৰে বিলাহীটোৱে বিলাহীৰ মই এনেকৈ ৰসটো উলিয়াই লৈছো বিলাহীৰ ৰসটো উলিয়াই আলু লগত এনেকৈ এড কৰিম থাৰ্ড ইনগ্ৰেডিয়েন্টটো হৈছে কফি আৰু কফিটো বহুত বেছি বেনিফিটছ আছে আমাৰ ছালখনৰ কাৰণে আমাৰ ছালখনৰ উজ্জ্বলতা বহুত বেছি পৰিমাণে সহায় কৰে কফিয়ে আৰু লগতে একনি ৰিমুভ কৰাটো সহায় কৰে আৰু যি কোলা চামনি আছে সেইবোৰ দূৰ কৰাটো সহায় কৰে তো ইয়াতে মই এড কৰিছো 1 চামুচ কফি ইয়াৰ মাজতে মই আৰু এটা কথা আপোনালোকক কৈ দিওঁ মই কোনো প্ৰফেশনাল এডভাইজৰ নহয় বা কোনো স্কিন স্পেশালিষ্ট নহয় মই জাস্ট যিবিলাক হোমমেড মই ৰেমেডিজ ঘৰতে তৈয়াৰ কৰোঁ সেইবিলাকে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ সাধাৰণতে আপোনালোকে এইবিলাক ইউজ কৰেই আৰু তাৰ লগতে মই এটা দুটা জাস্ট মই এড কৰি মই নিজে তৈয়াৰ কৰি মোৰ মুখত আগতে এপ্লাই কৰি লওঁ তাৰ পিছতে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু নেক্সট এড কৰিম multani মিtti এটো মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ লৈছিলো এটা পেকেট আনিছিলো মই তো multani মিtti মই ইয়াতে এড কৰিম আৰু multani মিট্টিটো আমাৰ স্কিনৰ কাৰণে ভাল হয় সকলোৱে জানেই গতিকে ইয়াতে মই এড কৰিম multani মিট্টি 1 চামুচ লাষ্ট ইনগ্ৰেডিয়েন্টটো মই এড কৰিম জেলাটিন পাউডাৰ আৰু এই জেলাটিন পাউডাৰটো মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰি আনিছিলো আৰু এটো মেইন বস্তুটো এটোৱে হৈছে লাষ্টত মই এড কৰিছো আৰু ইয়াৰে মই 1 চামুচ ইয়াতে এড কৰিম জেলাটিন পাউডাৰটো জেলাটিন পাউডাৰটো এড কৰাৰ পিছত এনেকৈ লৰাই থাকিব লাগিব 5 মিনিট সময়
আৰু লৰোৱাৰ পিছত এনেকৈ এটা টেক্সচাৰ দেখিবলৈ পাব আৰু মোৰ ৰেডি হৈ গৈছে হোমমেড ৰিমেডিজ পিল অফ মাস্কটো তো এতিয়া মই কেনেকৈ এপ্লাই কৰোঁ আপোনালোকে চাই থাকক এই পিল অফ মাস্কটো আপোনালোকে সপ্তাহত দুদিনকৈ ইউজ কৰিব পাৰে আৰু মই ইউজ কৰাৰ পিছতে মই নিজে ৰিজাল্ট পাইছোঁ ইয়াৰ ফলাফল পাইছোঁ মুখৰ উজ্জ্বলতা বাঢ়িছে মোৰ লগতে যি ক'লা দাগ আছিলে ক'লা চামনি আছে সেইবিলাকো নাইকিয়া হ'বলৈ ধৰিছে আৰু আপোনালোকে নিজেই চাব পাৰে মোৰ স্কিনৰ কালাৰটো আৰু আগৰ যিবিলাক ভিডিঅ' আছিলে তাতো আপোনালোকে চাব পাৰে আৰু এতিয়া স্কিনৰ মাজত ডিফাৰেঞ্চটো আপোনালোকে চাব পাৰে মোৰ স্কিনৰ কালাৰ তো মই নিজে ৰিজাল্ট পাইছোঁ ইয়াৰ মই নিজে ফলাফল পাইছোঁ সেইকাৰণে আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰিছোঁ মই যিবিলাক ইউজ কৰিছোঁ এপ্লাই কৰিছোঁ মুখত সেইবিলাক আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ মোৰ গোটেই মুখতে এপ্লাই কৰা হৈ গৈছে এতিয়া এয়া চাওক আপোনালোকে আৰু লগতে মই ডিঙিলৈকে মই এপ্লাই কৰিছোঁ আৰু এপ্লাই কৰি হোৱা পিছত কমেও 10 মিনিট বা 20 মিনিট সময় ৰখিব লাগিব ডিপেণ্ড কৰে মানে থিকনেছটো ইয়াৰ লেয়াৰটো যদি আপোনালোকে ডাঠকৈ লগাইছে তেতিয়াহ'লে আধা ঘণ্টাও লাগিব পাৰে যদি পাতলকৈ লগাইছে তেতিয়াহ'লে 20 মিনিট 15 মিনিটত হৈ যাব মই পাতলাকৈ লগাইছোঁ কাৰণে মোৰ 20 মিনিটতে হৈ গৈছে আৰু এনেকৈ মুখৰ পৰা আঁতৰাব লাগিব লেয়াৰটো তো মই কেনেকৈ এৰুৱাইছোঁ আপোনালোকে চাওক আৰু মই পাতলাকৈ লগালোঁ কাৰণে মোৰ অলপ টাইম লাগিব এৰুৱাবৰ কাৰণে আৰু যদি ডাঠকৈ লগায় তেতিয়াহ'লে এৰুৱাবৰ কাৰণে সুবিধা হয় গতিকে আপোনালোকে ডাঠকৈ লগাব তেতিয়া সুবিধা হ'ব এৰুৱাবৰ কাৰণে বেছি পাতলকৈ লগোৱাৰ কাৰণে মোৰ দিগদাৰ হৈছে এৰুৱাবৰ কাৰণে সেইকাৰণে মই এখন টাৱেলত পানী দি তিয়াই ল'ম আৰু টাৱেলখনেৰে এনেকৈ ঘঁহি দিম আৰু ঘঁহি চাফা কৰাৰ পিছত মোৰ মুখখনৰ কালাৰটো চাওক আপোনালোকে এটা পিংকিছ টাইপ আহিছে বিলাহীটো দিয়াৰ কাৰণে পিংকিছ কালাৰটো আহিছে আৰু এতিয়া মই গোলাপ জল দি অলপ গোলাপ জল ল'ম আৰু গোলাপ জল দি মোৰ স্কিনটো অলপ মাছাজ কৰি দিম আজিলৈ ভিডিঅ'টো ইমানেই আছিলে যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আকৌ এটা নেক্সট হোমমেড ৰেমেডিজ লৈ আপোনালোকৰ লগত আহিম আজিলৈ আহোঁ বাই বাই